Hello everyone and welcome back to my YouTube channel. Hello to my channel. Today, shagatam janai so. Aji ami kokamukhot asu mane kiba eta bikhek important kamon asu. Ene pisa sai thakile gom pabo. Mor logo rahise ma. Mama. Efale jeyumda ase. Olok busy ase. আৰু আমি ৰাতিপা যেতু আজি শিৱৰাত্ৰি স হেৱা নকৰিলো একানি ইয়াতে হেৱা কৰিলাম বুলি ভাবিছো মন্দিৰত Finally, আমি পৰি ষ্টুডিঅ পালোহি আমাক গান দাৰিং কৰি ভালে অলপ দেঙে ঠিক কৰি আছে গলে মে হিচকিচ আ সত এ ফনি ফালে আমি মন্দির হনুমান মন্দির অলপ সোমাইছো দেখাই থাকিম আপনার স্টুডিওর পর আহি আমি অলপ ভাত সাত খালো ফালে ওপৰত সকলে পূজা কৰি আছে আমি অলপ ফটো ছটো মাৰিছো ধুনীয়া আছে দেই তো গৰদ এইফালে প্ৰমোদ দা ইতে ফটো মাৰি আছে আমিও মাৰিলো এইফালে ওপৰত পূজা মান ধুনিয়াকে বনাইছে মমি এফালে আহিছোঁ যেতিয়া মন্দিৰৰ সেৱা কৰি যাব বুলি সোমাইছিলোঁ তাৰপিছত ফটো চটো মাৰিলোঁ ওপৰলৈ উঠি আহিছোঁ ইমান ধুনীয়া মন্দিৰ এইফালে আমি এতিয়া নামোগৈ নেকি আমাৰ কামটোতো নহ'ল কিন্তু মন্দিৰকৈ আহিলোঁ আৰু সেৱা চেৱা কৰিলোঁ ঘূৰি আহিলোঁ অলপ তাৰপিছত ষ্টেচনতে বহি আছোঁগৈ ইফালে মা আৰু মই বহি আছোঁ তাৰপিছত জেমদা আৰু প্ৰমোদ দাহঁতে খুব কৈছে জানো অলপ ফুৰিব গ'ল চাগে তাৰপিছত এইফালে মানুহ আছে আমি ট্ৰেইন 4টা বজাত আহিব আমি উঠিব লৈছোঁ মই যেন পাইছাম মনে লাগিছে মই ভুৱা
Jelas waktu yang kau dah asuri dan mobile.